মনুচুম কিচেনলৈ সকলোকে স্বাগতম জনাইছোঁ। যদি গাখীৰ ফাটি যায় আমি বজাৰৰ বহুত দামী মিঠাই বনাব পাৰোঁ। তাৰ কাৰণে মই আজি প্ৰথমতে এটা গাখীৰত চচপেনত মই অলপ গাখীৰ দি লৈছোঁ। তাৰপিছত অলপ মিল্ক পাউডাৰ দিছোঁ, দি পেলাই অলপ কেশৰ দি দিছোঁ, অপশ্যনেল হয়, যদি থাকে দিব, নাথাকে নাই। আৰু অলপ ইলাচি কেইটামান দি দিছোঁ, দি পেলাই এইখিনি অলপ ভালকৈ মই লৰাই ল'ম। আজি মই যি বনাবলৈ গৈ আছোঁ একেবাৰে সহজ হয়, আৰু যদি কেতিয়াবা গাখীৰ ফাটি যায় তেতিয়াহ'লে এই ৰেচিপিটো বনাব পাৰে। আৰু এতিয়া ইয়াত মই চেনি দি দিছোঁ। চেনি মই অলপ কমাই পেলাই দিছোঁ। আমি যেতিয়া ঘৰত বনাওঁ তেতিয়া অলপ কম মিঠা ব্যৱহাৰ কৰিব পাৰোঁ। আৰু ইয়াত মই কোনো ফুড কালাৰ ব্যৱহাৰ কৰা নাই। ইয়াত মই ব্যৱহাৰ কৰিছোঁ হালধি গুড়া। অলপ হালধি গুড়া দি দিছোঁ, তেতিয়া ইয়াৰ কালাৰখিনি অলপ ধুনীয়া হৈ যাব। এয়া চাওকচোন কি ধুনীয়া হৈ গৈছে কালাৰ। গাখীৰখিনি ইমান ডাঠ কৰিব নালাগে, অলপ পনীয়া আছে। সেই সময়তে মই নমাই থৈ দিছোঁ। এতিয়া মই আৰু এখন পেন পাতিছোঁ, পাতি পেলাই তাত মই অলপ বেছিকৈ পানী দি দিছোঁ, দি পেলাই আৰু এতিয়া ইয়াত মই অলপ চেনি দি দিম। আৰু ইয়াতো মই অলপ চেনি কম ব্যৱহাৰ কৰিছোঁ। আৰু এতিয়া যিহে গৰম পৰিছে, গৰু গাখীৰখিনি একেবাৰে 1 লিটাৰ গাখীৰ মোৰ একেবাৰে বেয়া হৈ গ'ল। তো মই কি কৰিলোঁ, এতিয়া এইখিনি এনেইতো পেলাব নোৱাৰি, সেইকাৰণে মই এইখিনি আৰু অলপ ভিনেগাৰ দি পেলাই এইখিনি ভালকৈ ফটাই ল'লোঁ। কাৰণ এনেই ফাটিলে এনেই বেয়া হ'লে ইমান ভালকৈ নহয় চানাটো। তো মই আৰু অলপ ভিনেগাৰ পানীৰ লগত মিক্স কৰি দি দিলোঁ। তেতিয়া আমাৰ চানাটো এই ধৰণে ৰেডি হৈ গ'ল। আৰু কাপোৰখনত বান্ধি পেলাই মই এটা ফুটা খৰাহী এটাত থৈ দিলোঁ। আৰু এতিয়া এই হাতৰ হেৰিৰে খুব ভালকৈ মিক্স কৰি কৰিব লাগিব। এই ধৰণে প্ৰেছ কৰি কৰি মঠিব, যাতে গুটিবোৰ একেবাৰে নাইকিয়া হৈ যায়। যিবোৰ আমাৰ গাখীৰৰ ফটাৰ পিছত যিটো এটা কণাৰ নিচিনা অলপ গুটি হয়, সেই গুটিটো একেবাৰে যাতে নাইকিয়া হৈ যায়, এই ধৰণে মিক্স কৰিব। আৰু এই ধৰণে পূৰা মিক্স কৰিব, কিন্তু ভালকৈ মিক্স কৰিব। আৰু এতিয়া এয়া চাওক, এই ধৰণে পূৰা মিক্স কৰিছোঁ। আৰু ইয়াত মই বাইণ্ডিঙৰ কাৰণে মই কৰ্ণফ্ল'ৰ ব্যৱহাৰ কৰিছোঁ। আৰু যদি কৰ্ণফ্ল'ৰ নাথাকে তেতিয়াহ'লে এচামুচ ময়দা ব্যৱহাৰ কৰিব পাৰে। আৰু এতিয়া মই কৰ্ণফ্ল'ৰ মিক্স কৰি দিম। আৰু ইয়াত মই আৰু একো মিক্স নকৰোঁ। কৰ্ণফ্ল'ৰখিনি ভালকৈ মিক্স কৰিম, আকৌ হাতেৰে এই ধৰণে ভালকৈ মঠি ল'ম, যাতে কৰ্ণফ্ল'ৰখিনি গোটেইখিনি ইয়াৰ লগত ভালকৈ মিক্স হৈ যায়। এয়া চাওক, গোটেইখিনি ভালকৈ মিক্স হৈ গ'ল, খুব ধুনীয়াকৈ এয়া চাওক মিক্স হৈ গ'ল। আৰু এতিয়া এইখিনি খুব ভালকৈ মিক্স কৰিব। আৰু ফটা গাখীৰেৰে মই আৰু মোৰ শ্বৰ্ট চেনেলত আছে, মই আৰু বনাইছিলোঁ মিঠাই। আৰু আজি মই ফুল ভিডিঅ'ত দিছোঁ। আৰু ফটা গাখীৰৰ আৰু বহুত ধৰণৰ বস্তু বনাব পাৰি। মই আজি অকল এটাহে শ্বেয়াৰ কৰিছোঁ। আৰু যদি আপোনালোকৰ কিবা তেনেকুৱা ৰেচিপি লাগে তেতিয়াহ'লে কমেণ্ট কৰিবচোন। আৰু এতিয়া এই ধৰণে অলপ মই লাডুৰ নিচিনা বনাই পেলাই, আৰু এতিয়া মই এই ধৰণে অলপ চেপেটা কৰি লৈছোঁ। মই বনাবলৈ লৈছোঁ ৰসমলাই। আৰু যিটো আমি বজাৰৰ পৰা ইমান দাম দি কিনি পেলাই খাওঁ, আৰু ঘৰতে এই ধৰণে বনাব পাৰি। এতিয়া চাওক, চেনি পানীখিনি পূৰা উতলি গ'ল। আৰু সেই গেছৰ ফ্লেমটো হাই ৰাখিব, আৰু গোটেইখিনি একেলগে নিদিব, এটা এটাকৈ দিব। আৰু এই ধৰণে পূৰা উতলি থকাৰ সময়তে এইখিনি দি থাকিব। 2 মিনিটমান পূৰা হাই ফ্লেমত উতলিব লাগিব। 2 মিনিটমান এই ধৰণে উতলাৰ পিছত যেতিয়া অলপ ওপৰলৈ উপঙি আহিব, সেই সময়তে মই কি কৰিম, ঢাকনিখন ঢাকি দিম। আৰু 12ৰ পৰা 15 মিনিটমান এই ধৰণে পূৰা উতলিব হাই ফ্লেমত। আৰু যদি পানী অলপ কমি যায় তেতিয়াহ'লে অলপ গৰম পানীহে মিক্স কৰিব, ঠাণ্ডা পানী মিক্স নকৰিব। আৰু এতিয়া মই আমাৰ অলপ হৈ গ'ল, 6 মিনিটমান হৈ গ'ল। মই কি কৰিছোঁ, এইখিনি আকৌ এই ধৰণে লুটিয়াই দিছোঁ। কাৰণ একফাল হৈ গ'লে আৰু একফাল নহ'ব, সেইকাৰণে মই অলপ লুটিয়াই দিছোঁ। চাওকচোন চাইজবোৰ কিমান ডাঙৰ ডাঙৰ হৈ গৈছেগৈ। আৰু এইখিনি আৰু ফুলিব, আৰু অলপ ডাঙৰ চাইজটো হৈ যাব। এয়া চাওক, ফুলি পেলাই কিমান ডাঙৰ হৈছে, এইখিনি কিমান ধুনীয়া হৈ গৈছে। এতিয়া মই এটা ফ্ৰিজৰ একেবাৰে ঠাণ্ডা পানী লৈছোঁ, তাতে মই বৰফৰ কিউব দি দিছোঁ, দি পেলাই আৰু এইখিনি গৰমৰ পৰা ডাইৰেক্ট ঠাণ্ডা পানীত দিব। তেতিয়া তাৰ কুকিং প্ৰচেছো ৰখিও যাব, আৰু হেৰিকেইটা নেভাঙে, ভঙাৰো চান্স নাথাকে, কাৰণ যিহেতু ইমান কোমল থাকে। এই ধৰণে কেৰাহীৰ পৰা উঠাই পেলাই লগে লগে ঠাণ্ডা পানীত থৈ দিব। ইয়াত মই আধা ঘণ্টামান এই ধৰণে থৈ দিম। আধা ঘণ্টা হোৱাৰ পিছত এতিয়া চাওক, পানীখিনিও আমাৰ অলপ হৈ গ'ল, নৰ্মেলত আহি গ'ল। আৰু এতিয়া মই কি কৰিম, যিখিনি আমি গাখীৰ বনাই থৈছিলোঁ, এই গাখীৰখিনি মই এটা বাতিত ঢালি দিছোঁ। আৰু এতিয়া মই এইখিনি ইয়াৰ পৰা লৈ পেলাই এই ধৰণে মই চেপি ল'ম। হাতেৰে এই ধৰণে চেপি ল'ব, যাতে ৰসখিনি ওলাই যায় আৰু ভাঙিবও নালাগে। অলপ চাই চিতি চেপিব।
আৰু এই ধৰণে পূৰা আমাৰ হেৰি হৈ গ'ল। আৰু এতিয়া চেপিছোঁ, কিন্তু যেতিয়া মই গাখীৰত দিম, গাখীৰখিনি মানে অলপ কুহুমীয়া হৈ আছে, যেতিয়া গাখীৰখিনি দিম তেতিয়া এইখিনি নিজে নিজে ফুলি যাব। এই ধৰণে হাতত দি পেলাই চেপি ল'ব, কাৰণ যাতে ইয়াৰ পানীটো ওলাই যায়, যিটো আমি উতলিছিলে, যিটো পানী সোমাই আছিলে, পানীটো যাতে ওলাই যায়। এই ধৰণে চেপি পেলাই গোটেইখিনি মই গাখীৰত থৈ দিম। এই ধৰণে চেপি ল'ব। আৰু মোৰ ৰেচিপিটো যদি ভাল লাগে তেতিয়াহ'লে প্লিজ এটা লাইক কৰিব, আৰু কেনেকুৱা পাইছে এটা কমেণ্ট কৰিব। আৰু এয়া চাওক গোটেইখিনি হেৰি হৈ গ'ল। এতিয়া মই ভালকৈ এইখিনি ডুবাই পেলাই চামুচেৰে এই ধৰণে মই অলপ প্ৰেছ কৰি দিছোঁ, ভালকৈ ডুবাই পেলাই এতিয়া মই কি কৰিম, ঢাকনখন লগাই পেলাই ফ্ৰিজত থৈ দিম। 3-4 ঘণ্টামানৰ পাছত ফ্ৰিজৰ পৰা উলিয়াই খাবচোন, ইমান টেষ্টি হয়। এতিয়া মোৰ 3-4 ঘণ্টামান হৈ গ'ল। তাৰপিছত মই এতিয়া ফ্ৰিজৰ পৰা উলিয়াইছোঁ, চাওকচোন কিমান ধুনীয়া হৈছে। খালি মই ফুড কালাৰ দিয়া নাই কাৰণে বেছি কালাৰ হোৱা নাই, কিন্তু তেতিয়াও চলিছে, কাৰণ হেল্ডিয়ে হয়। আৰু সদায় মানে ফুড কালাৰটো এৰিয়ে চলিব লাগে, যিহেতু আমি ঘৰতহে খাম। খালি বস্তুটো টেষ্টি হ'লেই হৈছে। আৰু এয়া চাওকচোন, এতিয়া মই বাঢ়িছোঁ, কিমান ধুনীয়া লাগিছে, আৰু একেবাৰে বজাৰৰ দৰে হৈছে। আৰু চাওকচোন কিমান কোমল হৈছে, কিমান ছফ্ট হৈছে, আৰু কেনেকুৱা পালে ৰেচিপিটো কমেণ্ট কৰিব।